এইটো এইটো নহয় এইটো সেইটো ন এইটো কথা ওলাব পানৰ নিচিনা পাতল পাতলে সুধি খাই খাই গৰম মাৰে হাঁহ বনাম আজি হাঁহ ওলাই লৈ গৈছে अरे कौन है साइड में है और दूटा है নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক সকলোকে মই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই নেমু পাতেৰে গ্ৰেভি হাঁহৰ মাংস বনাম। এইটো ৰেচিপি খাবলৈ যে ইমানেই টেষ্টি হয়, আপোনালোকে যদি সম্পূৰ্ণ ভিডিঅ'টি নেচায় তেতিয়াহ'লে আপোনালোকে পস্তাই থাকিব। এইটো ৰেচিপি খাবলৈ ইমানেই টেষ্টি হয়, প্লিজ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টি চাই থাকিব আৰু মোক জনাবলৈ নেপাহৰিব যে আপোনালোকৰ ৰেচিপিটি চাই কেনে লাগিল। জুইকুৰা ধৰি ল'লোঁ। এতিয়া হাঁহটো গৰম পানীত বাকলিখিনি গুচাবৰ কাৰণে গৰম পানী অকণমান পাতি লৈছোঁ। গৰম পানী গৰম পানীত হাঁহটো নোমখিনি চাফা কৰি লওঁ। চৰিয়াটো সৰু হৈছে অলপ। বাহ কি তেল ওলাইছে হাঁহটো, খাবলৈ খুব ভাল হ'ব। এইটো ছিজনত হাঁহ খাব লাগে, আঘোণৰ মাহত একদম তেল ইমান ঠাণ্ডা পৰা নাই, ঠাণ্ডা হ'ব খাবলৈ আৰু ভাল হ'ব। তেতিয়া তেলেই তেল। হাঁহটো হৈ গ'লগৈ, এতিয়া ধুই পেলাই কাটি লওঁ। টেষ্টি হ'ব এইটো, তেল একদম বিৰিঙি আছে, পুৰিব পৰা নাই জুইত। এতিয়া হাঁহটো কাটি লওঁ। প্ৰথমতে লেগ পিচকেইটা উলিয়াই লওঁ। হাঁহৰ যে এই চাওঁ একদম হালধীয়া হৈছে হাঁহটো, কি মজা হ'ব খাবলৈ। গোটেই মাংসখিনি এনেকৈ হালধীয়া ওলালে মানে খাবলৈ খুব ভাল হয়। আচলতে এই হালধীয়াখিনিত চৰ্বি হয় আৰু হাঁহ এনেকুৱা খাব লাগে, চৰ্বি লগা হাঁহ এক পিচ। হাঁহৰ মাংস অলপ সৰু সৰুকৈ কাটিছোঁ। হাঁহৰ মাংস সৰু সৰুকৈ খাই বেছি ভাল লাগে। মাংসখিনি কটা হ'ল, একদম ধুনীয়াকৈ কাটিছোঁ একে চাইজতে আৰু অকণমান সৰু সৰু কৰি। এতিয়া মাংসখিনি মেৰিনেট কৰি ল'ম। হাঁহৰ মাংস যদি মেৰিনেট কৰি বনায় তেতিয়াহ'লে খুব সোৱাদ হয় খাবলৈ। প্ৰথমতে দিম তেল, সৰিয়হৰ তেল দিছোঁ অকণমান দিছোঁ, বেছি দিয়া নাই। এনেই হাঁহটো তেল ওলাইছে, বেছি দিয়াৰ কোনো দৰকাৰে নাই। এতিয়া দিছোঁ হালধি, হালধি একেবাৰতে দি দিছোঁ। জিৰা পাউডাৰ, জলকীয়া পাউডাৰ, তাৰপিছত দিছোঁ পিঁয়াজ। এতিয়া মেৰিনেট কৰি ল'ম ভালদৰে। মাংসখিনি মেৰিনেট কৰি আধা ঘণ্টা ৰাখি দিম আৰু যিখিনি মছলা লাগে সেইখিনি মছলা মই ৰেডি কৰি লওঁ। মই শুকান জলকীয়া, তাৰপিছত জিৰা আৰু জালুক, অলপ পানী দি পেলাই এইখিনি পিচি ল'লোঁ। তাৰপিছত এতিয়া আদা নহৰু পিচি ল'ম। এতিয়া আদা নহৰু পিচি লওঁ।
মছলাখিনি ৰেডি কৰিলে এতিয়া কেৰাহীত পাতিছোঁ মাংস বনাই লওঁ প্ৰথমতে দিম মিঠাতেল তেলত দিম প্ৰথমতে তেজপাত দিয়াৰ পিছত তাৰপিছত দিছোঁ পিঁয়াজ তাৰপিছত এতিয়া এইখিনি জলকীয়া পিছা জালুক আৰু কি দিছিলোঁ জিৰা জালুক জলকীয়া আৰু জিৰাখিনি কেঁচা গোন্ধ নোযোৱালৈকে অকণমান ভাজিম তাৰপিছত এতিয়া দিছোঁ আদা নহৰু থেতলা এইখিনিও কেঁচা গোন্ধ নোযোৱালৈকে অলপ ভাজিম বেছি নাভাজোঁ কাৰণ মাংস ভাজোঁতে অলৰেডি ভজা হ'বই মছলাখিনি গতিকে বেছি ভজা দৰকাৰ নাই এতিয়া মাংসখিনি দি দিছোঁ মাংসখিনি 15 মিনিট ভাজি লওঁ তাৰপিছত মাংসত আলু দিম ঢাকনি খুলি অকণমান লৰাই দিছোঁ মাংস প্ৰায় সিজিলে 40% এতিয়া অকণমান নিমখ দিম সোৱাদ অনুসৰি চাওক মাংসৰ পৰা কি তেল ওলাইছে পুৰা হাতো তেলেই তাৰপিছত এতিয়া আলু দিছোঁ আলু বেছি দিয়া নাই অলপ পাতলকৈ দিছোঁ বা কি হাতো তেল খাবলৈ যিহেতু খুব ভাল হ'ব খাবলৈ একদম এতিয়া ঢাকনি মাৰি পেলাই আৰু 10 মিনিট এনেকৈ কম জুইত ভাজি থাকিম হাঁহৰ মাংস অকণমান ভাজিব লাগে নহ'লে কিবা গন্ধটো থাকে গতিকে মই 10 মিনিট এনেকৈ কম জুইত ভাজি থাকিম মাংস বনাই পেলাই মাজতে আমাৰ ঘৰৰে কমলা আৰু কৰ্দৈ খাই লওঁ বহি পেলাই কেমেৰামেন খাবি কমলাটো যে খুব সোৱাদ একদম ভিতৰখন ৰঙা দেখিছে ঘৰতে কমলা হয় আমাৰ এয়া চাওক এতিয়া জলকীয়া গুড়ি আৰু নিমখ দি পেলাই খাম বাহ মজা টেঙা নাই যে জলকীয়া গুড়ি দি খাই ভাল লগা নাই একদম মিঠা মাংস হৈয়ে গ'ল এতিয়া একেবাৰতে পানী দি দিম অকণমান লৰাই মেলি আলু ধুনীয়াকৈ সিজিলে একদম এতিয়া পানী দি দিম একেবাৰতে পানী দি দিলোঁ এতিয়া ঢাকনি লগাই আৰু 5-7 মিনিটমান মই উতলালে তেতিয়া খুব খাবলৈ ভাল হয়
মাংসত একেবাৰতে পানী দি দিলোঁ। এতিয়া মই মাংসৰ শেষৰ ফালে ডালচেনি এলাচিখিনি দিবলৈ মই পটাত পিচি লওঁ। দি দিছোঁ, এতিয়া পিচিম ডালচেনি। মাংস হৈয়ে গ'ল, খুব ধুনীয়া কালাৰ আহিছে চাওক। এতিয়া মাংসত মই দিম ডালচেনি এলাচি পিচি দিছোঁ। ডালচেনি এলাচি এনেকৈ মাংসত দিলে মানে এটা আল্টিমেট এটা টেষ্ট আহে। তাৰপিছত একেবাৰে শেষত দিছোঁ মই নেমু পাত। একেবাৰে শেষত দিছোঁ মই নেমু পাত। এনেকৈ আপোনালোকে এবাৰ হাঁহৰ মাংসত নেমু পাত দি খাবচোন, কুমলীয়া নেমু পাত দি পেলাই। এটা কি ক'ম, সোৱাদটো ইমানেই সোৱাদ হয়, আপোনালোকে এবাৰ বনাই খাব। যদি আজিলৈকে বনাই খোৱা নাই, হাঁহেৰে নেমু পাত দি পেলাই এবাৰ খাই চাবচোন। খুবেই টেষ্ট হয়, খুবেই টেষ্ট হয় খাবলৈ, এবাৰ খাই চাব। অকণমান এনেকৈ মাজত মই ভাঙি দিছোঁ। গোন্ধটো যে ইমানেই ধুনীয়া হয়, খুব ধুনীয়া হয়। এতিয়া মই দি দিছোঁ, লৰাই দিছোঁ এনেকৈ। তাৰপিছত অকণমান লৰাই মেলি আৰু ঢাকনি লগাই নমাই থ'ম। এনেকৈ নেমু পাত, ডালচেনি, ইলাচি পিচি দিছে। হাঁহৰ মাংস খালে আপোনালোকে এনেকৈ এবাৰ খাই চাব। চাওকচোন কালাৰটো খুব ধুনীয়া আহিছে একদম। মাংস হ'ল, এতিয়া ভাত খাই লওঁ। বিৰাট ভোক লাগিছে, দেৰিও হৈছে। ভাত বাঢ়ি লৈ এতিয়া মাংস দিছোঁ। বহুত ধুনীয়া হৈছে ন? ইমান ধুনীয়া হৈছে খাবলৈ, বহুত টেষ্ট হৈছে। মই নিজে বনাইছোঁ, নিজে টেষ্ট লাগিছে। যদি বেলেগে বনাই দিওঁ আৰু টেষ্ট লাগিল হয় না। মই এদিনো এনেকুৱা ভাল হৈছে। ডালচেনি আৰু নেমু পাত দি খাবলৈ বহুত টেষ্টি হৈছে। আৰু লগতে তেজপাতো দিছে চাগে গোন্ধটো। আপোনালোকে যদি নাই খোৱা, এদিন বনাই খাই চাব ঘৰতে। ময়ো গৈ ঘৰত এদিন বনাই খাই চাম। আপোনালোকে এদিন নেমু পাত দি বনাই খাব, সঁচাকৈ মানে একদম আল্টিমেট টেষ্ট বুলি ক'ব লাগিব। এদিন বনাই খালে আপোনালোকৰ বিশ্বাস হ'ব। হাঁহ বাৰু হয় নেকি? ঠিক আছে, ঠিক আছে, বনাই খুৱাম বাৰু। এনেকৈ কাটা কাটি কৰি খাবলৈ যি ভাল লাগে সৰুতে। আমি এজনী খাবলৈ এজনী থাপ মাৰি খাই। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব। আমাৰ ভিডিঅ'সমূহ আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব। আজিলৈ আহিছোঁ, নমস্কাৰ।